हेलो फ्रेंड्स मोर चेनेलলৈ স্বাগতম জনাইছোঁ। মই আজি এই চাদৰখনত একেবাৰে সহজতে দহি বটি দেখাম। চাদৰত থকা সূতাৰে কেনেকৈ দহি বটে সেইটো দেখাম। এই ভিডিঅ'টোৰ জৰিয়তে ভিডিঅ'টো শেষলৈকে চাই থাকিব। ভিডিঅ'টো চোৱাৰ পিছত আপুনিও নিজে দহি বটিব পৰা হৈ যাব। তে চাদৰখনৰ এইটো হ'ল আঁচলটোত অলপ এক্সট্ৰাকৈ দিয়া আছে এনেকৈ দহি বটিবৰ বাবে। এতিয়া এইখিনি সূতাখিনি ইয়াত থকা সূতাখিনি উলিয়াই ল'ব লাগিব আৰু অলপমান সিমানলৈ, তেতিয়াহে দহি বটিবৰ বাবে সুবিধা হ'ব। দহি বটিবৰ বাবে এইটো চাইডৰ মূৰত এইটো ইমানখিনিলৈকে কেঁচিৰে চিধাকৈ কাটি ল'ম। আনটো মূৰো তেনেদৰে ইফালে এনেকৈ ইমানলৈ কাটি ল'ম। লৈ সূতাখিনি এনেকৈ টানি দিলে ওলাই যাব। সূতাখিনি ওলোৱাৰ পিছত দহি বটিবৰ বাবে সুবিধা হ'ব। এনেকৈ মই ইমানখিনি দহি বটিলোঁ। তাৰপিছত কেনেকৈ বটিলোঁ দেখাম এতিয়া। ভিডিঅ'টো শেষলৈকে চাই থাকিব। দহি বটিবৰ বাবে মই এইখিনি সূতা থৈছোঁ। সূতাখিনি সমানে দুভাগ কৰি ল'ম দুটা দহিৰ বাবে। তাৰপিছত এমুঠি সূতা আকৌ এনেকৈ সমানে দুভাগ কৰি ল'ম এনেকৈ। লোৱাৰ পিছত সূতাখিনি এনেকৈ পাক দিম। দুয়োখন হাতে একেফালে পাক দিছোঁ মই এনেকৈ। পাক দিয়াৰ পিছত অলপ ঢিলাকৈ গাঁঠিটো দি ল'ম। বেছি টাইট কৰি দিব নালাগে, বেছি টাইট কৰি দিলে চাদৰখন কোচ খাই যায়। তাৰপিছত আনটোও মই দেখাইছোঁ এনেকৈ সমানে দুভাগ কৰি ল'ম সূতাখিনি। লোৱাৰ পিছত এনেকৈ পাক দিম এনেকৈ। তাৰপিছত গাঁঠি দি ল'ম। এতিয়া দহি বান্ধিবলৈ হ'লে সূতাখিনি মই ৰেডি কৰি থৈছিলোঁ আগতীয়াকৈ। বাকীখিনি যেনেদৰে গাঁঠিছিলোঁ তেনেদৰে গাঁঠা সূতা এইখিনি সূতা মই দলি ঠাইত লৈছোঁ আৰু এই চাদৰখনৰ পৰা যিখিনি ওলাইছে সেইখিনি কণ্ট্ৰাষ্ট কালাৰৰ যেনেকুৱা আছে কালাৰ তেনেকুৱা লৈছোঁ। লৈ এনেকৈ সূতা দুভাগৰ মাজত ভৰাই দিলোঁ। দি এটা গাঁঠি দি দিলোঁ। সমান জোখত কৰি ল'ম এনেকৈ। তাৰপিছত এনেকৈ সমান কৰিম দুয়োখন হাতে। তাৰপিছত বেজীত মই একে কালাৰৰ সূতা ভৰাই লৈছোঁ। লৈ আনটো মূৰৰ সূতাডালেৰে এনেকৈ পাক দিম। 3 পাক বা 4 পাক ভালদৰে টাইট কৰি দিম। এনেকৈ কৰিলে দহি সূতাখিনি কেতিয়াও খুলি নাযায় আৰু সহজ হয়, কম সময় লাগে। তাৰপিছত বেজীটোৰে এনেকৈ গাঁঠি দিম এনেকৈ। গাঁঠি দিয়াৰ পিছত বেজীটো এইফালেদি ভৰাই এইফালেদি উলিয়াই দিম। এনেকৈ কৰিলে সূতাখিনিৰ মাজত মিক্স হৈ যায় সূতাডাল। তাৰপিছত এনেকৈ সমান কৰিম। বাকী দহিখিনিৰ সৈতে সমান জোখত কাটি ল'ম এনেকৈ। সমান জোখত কাটি ল'লোঁ। তাৰপিছত আনটো কৰি দেখাম এতিয়া। এনেকৈ সূতা মুঠি ইয়াৰ মাজত ভৰাই দিম এনেকৈ। দিয়াৰ পিছত সমান জোখত লৈ ল'ম। লৈ গাঁঠি এটা দি দিম। বেছি দীঘলকৈ সূতা থাকিলে দুটা গাঁঠিও দিব পাৰে। তাৰপিছত এনেকৈ সমান কৰি বেজীত থকা সূতাডালেৰে 3 পাকমান দি দিম টাইট কৰি। তাৰপিছত বেজীটোৰে গাঁঠি দিম এনেকৈ। গাঁঠি দি বেজীটো এইফালেদি ভৰাই দিম। তাৰপিছত বাকী দহিখিনিৰ সৈতে সমান জোখত কাটি ল'ম এনেকৈ। মই গোটেইখিনি দহি বটিম। আনটো ছাইডৰ তেনেদৰে বটিম। ভিডিঅ'টো চাই ভাল লাগিলে লাইক কৰিব, কমেণ্ট কৰিব আৰু আপুনি যদি মোৰ চেনেলত নতুন হয় তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো ক্লিক কৰিব নাপাহৰিব। মোৰ চেনেলত বিভিন্ন ধৰণৰ কাটিং ষ্টিচিং ভিডিঅ' আপলোড কৰি থাকোঁ। এয়া হ'ল এটা ছাইডৰ দহি বটা হৈ গ'ল। আনটো ছাইডৰ মই তেনেদৰে বটিম। দুয়োটা ছাইডৰ দহি বটিলোঁ। ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ।